বহু বছৰ আগৰ কথা, পাতাল লোকত যাদুকৰী দুমুখীয়া চন্দ্ৰ ৰাজকুমাৰে বসবাস কৰিছিল। এইদৰে এদিন চন্দ্ৰই পাতাল লোকত ফুৰিব গৈছিল। হাবিত ঘূৰি ফুৰোতেই সি এটা সোণৰ চৰাইৰ ঘৰ দেখা পায়। সেই ঘৰটো দেখি চন্দ্ৰ বৰ আচৰিত হৈ যায়। অঁ, এইটো কেনেকুৱা কথা! আজিলৈতো মই এই হাবিত এনেকুৱা কোনো ধুনীয়া ঘৰ দেখা নাই। কোনেবা বনাইছে এইটো ঘৰ? আৰু তাৰ পাছত চন্দ্ৰ সেই ঘৰটোৰ কাষ পায়গৈ। কিন্তু তেতিয়াই সেই ঘৰটোৰ পৰা বহুতো লোকৰ কান্দোনৰ মাত আহিবলৈ ধৰে। আৰে, এয়া কি! ইয়াৰ পৰাচোন মই মানুহৰ কান্দোনৰ মাতহে শুনা পাইছো। চন্দ্ৰই দৰ্জাখন খুলিবলৈ চেষ্টা কৰে, কিন্তু তেতিয়াই তাৰ গাত জোৰত বিজুলী লাগিবলৈ ধৰে আৰু সেইবাবেই সি দূৰত গৈ চিটিকি পৰে। ঐ, এনেকুৱা লাগিছে যেন এইটো এটা যাদুকৰী ঘৰ। এতিয়া যেনেকৈ নহয় মই ইয়াত প্ৰৱেশ কৰিবই লাগিব। এতিয়া মই মোৰ যাদুকৰী শক্তিৰ প্ৰয়োগ কৰিব লাগিব। তাৰ পাছত চন্দ্ৰই নিজৰ যাদুকৰী শক্তিৰে তাত এটা বন্দুকৰ আৱিৰ্ভাৱ কৰে আৰু সেই বন্দুকেৰে দৰ্জাখনৰ ওপৰত গুলি বৰশিব ধৰে আৰু চাওঁতে চাওঁতে দৰ্জাখন সম্পূৰ্ণভাৱে ভাগি যায়। তাৰ পাছত চন্দ্ৰই ঘৰৰ ভিতৰত প্ৰৱেশ কৰে। ঘৰৰ ভিতৰত বহুতবোৰ মানুহ ৰছীৰে বান্ধা হৈ আছিল। ঐ, তোমালোকে কোন? আৰু ইয়াত তোমালোকক কোনে বান্ধিছে এনেকৈ? এজনী বেয়া যাদুকৰণীয়ে আমাক ইয়াত বান্ধি ৰাখিছে। আজি ৰাতি তাই আমাক সকলোকে খাই পেলাব। ঐ, চিন্তা নকৰিবা, মই থাকোঁতে তোমালোকৰ লগত কেতিয়াও এনেকুৱা নহয়। মই তোমালোকক বচাই ল'ম। তাৰ পাছত চন্দ্ৰই নিজৰ যাদুকৰী শক্তিৰে তাত বহুতো নিগনিৰ আৱিৰ্ভাৱ কৰে। তাৰ পাছত সেই নিগনিবোৰে মানুহবোৰৰ ৰছীবোৰ কুটিবলৈ ধৰে। কিছু সময় পাছতেই ৰছীবোৰ ছিগি যায় আৰু মানুহবোৰ মুক্ত হৈ যায়। তোমালোকে এতিয়া ইয়াৰ পৰা পলাই যোৱা। আমাক সহায় কৰাৰ বাবে ধন্যবাদ ৰাজকুমাৰ চন্দ্ৰ, কিন্তু আমি এতিয়া পাতাল লোকৰ পৰা কেনেকৈ ওলাম আমি ইয়াৰ ৰাস্তা নেজানো। চিন্তা নকৰিবা, মই তোমালোক সকলোকে পাতাল লোকৰ পৰা উলিয়াই দিম। এতিয়াই মই মোৰ যাদুকৰী কালীনখন প্ৰকট কৰিছো। তাৰ পাছত চন্দ্ৰই তাত এখন ডাঙৰ যাদুকৰী কালীন প্ৰকট কৰে। সেইটো দেখি সকলো আচৰিত হৈ যায়। এতিয়া সকলোৱে এই কালীনখনৰ ওপৰত বহি যোৱা। এইখনে তোমালোকক পাতাল লোকৰ পৰা বাহিৰলৈ লৈ যাব। তাৰ পাছত সকলোৱে সেই কালীনখনৰ ওপৰত বহি যায় আৰু চন্দ্ৰই ইংগিত দিওঁতেই সেইখন উৰিবলৈ ধৰে আৰু চাওঁতে চাওঁতে সকলো মানুহকে লৈ উৰি বহুত দূৰলৈ অদৃশ্য হৈ যায়। মই এই সোণৰ চৰাইৰ ঘৰটো সদায় কাৰণে ধ্বংস কৰি দিম, নহলে সেই যাদুকৰণীজনীয়ে সদায় মানুহবোৰক অশান্তি কৰিব। তাৰ পাছত চন্দ্ৰই সেই ঘৰটোৰ ওপৰত জুই বৰশিবলৈ ধৰে আৰু চাওঁতে চাওঁতে ঘৰটো জ্বলি ছাই হৈ যায়। এইটো দেখি চন্দ্ৰ বৰ সুখী হৈ যায় আৰু তাৰ পৰা যাবলৈ ধৰে। কিন্তু তেতিয়াই তাতে যাদুকৰণী আহি যায়। তই মোৰ ঘৰটো জ্বলাই বৰ ডাঙৰ অপৰাধ কৰিলি, এতিয়া তোক মই খুদাই নেৰো। চন্দ্ৰই কিবা কৰিব পৰাৰ আগতেই যাদুকৰণীয়ে নিজৰ যাদুকৰী বাৰীডাল ঘূৰাই তাক বৰফৰ মূৰ্তিলৈ ৰূপান্তৰ কৰি দিয়ে। তাৰ পাছত যাদুকৰণীয়ে চন্দ্ৰক পৃথিৱীৰ এখন দ নদীত পেলাই দিয়েগৈ। এতিয়া এইটো চন্দ্ৰ ইয়াৰ পৰা কেতিয়াও বাহিৰত ওলাব নোৱাৰিব। কিন্তু আনফালে এজনী মাছমৰীয়া বুঢ়ীৰ জালত মূৰ্তি হৈ থকা চন্দ্ৰ ফঁচি যায়। তাৰ পাছত বুঢ়ীজনীয়ে মাছবোৰৰ লগতে মূৰ্তিটোকো ঘৰলৈ লৈ যায়। সেই বুঢ়ীজনীৰ গাঁওখনতে ৰোহিত আৰু মোহিত নামৰ দুজন ভাই ককাইক থাকিছিল। সিহঁতে পুৰণা ভগা চিগা বস্তুবোৰ কিনিছিল। এনেদৰে এদিন দুয়ো বুঢ়ীজনীৰ ঘৰৰ সন্মুখত উপস্থিত হয়। তেতিয়াই সেই বুঢ়ীজনীয়ে দুয়োকে মাত দি ৰখায়। বুঢ়ীজনীয়ে দুয়োকে ঘৰৰ ভিতৰলৈ মাতি নি ষ্ট'ৰ ৰুমলৈ লৈ যায়। তাত বহুতো পুৰণা সামগ্ৰী থোৱা আছিল, সেই দেখি দুয়ো আনন্দিত হৈ যায়। তাৰ পাছত দুয়োৱে বস্তুবোৰ কিনি তাৰ পৰা পইচা দি গুচি আহে। ঘৰ পাওঁতে পাওঁতে দুয়োৱে বস্তুবোৰ ভালদৰে চালি জাৰি চায়। তেতিয়াই ৰোহিতে এটা পুৰণা ভগা চিগা কাঠৰ বাকচ দেখা পায়। ৰোহিতে বাকচটো খুলি চোৱাত তাত দুইমুখীয়া চন্দ্ৰৰ মূৰ্তিটো দেখা পায়। এইয়া চা মোহিত, এয়াতচোন দুটা মূৰ থকা চন্দ্ৰৰ মূৰ্তি আছে। এইটো বৰ ধুনীয়া, এইটোক বেচাৰ সলনি আমি ঘৰতে সজাম। তাৰ পাছত ৰোহিতে সেই মূৰ্তিটো আলমাৰীৰ ওপৰত থৈ দিয়ে। যেতিয়া ৰাতি দুয়ো শুই থাকে তেতিয়াই হঠাতে সেই চন্দ্ৰৰ মূৰ্তিটো জুইত জ্বলিবলৈ ধৰে
আৰু পলকতে চন্দ্ৰটো পুনৰ জীৱিত হৈ উঠে। তাৰ পাছত দুইমুখীয়া চন্দ্ৰটো ঘৰৰ পৰা বাহিৰলৈ ওলাই যায় আৰু গাঁৱত ঘূৰিবলৈ ধৰে। ঐ, মোৰ বৰ ভোক লাগিছে, মোক খোৱা বস্তু লাগে। চন্দ্ৰই এটা ঘৰত মানুহৰ মাত শুনিবলৈ পায় আৰু ঘৰটো বৰ ধুনীয়াকৈ সজোৱা হৈছিল। এনেকুৱা লাগিছে যেন ইয়াত পাৰ্টি চলি আছে, মই ইয়াত যোৱাই ভাল হ'ব। তাৰ পাছত চন্দ্ৰ ভিতৰত প্ৰৱেশ কৰে। তাত গৌৰৱ নামৰ এটা ল'ৰাই নিজৰ জন্মদিন পালন কৰি আছিল। ঘৰৰ হল ৰুমত এটা ডাঙৰ কেক সজোৱা হৈ আছিল আৰু লগতে বহুতবোৰ খাদ্য। এই দেখি চন্দ্ৰ বৰ সুখী হৈ যায় আৰু হলৰ ভিতৰত সোমাই খাবলৈ ধৰে। দুইমুখী চন্দ্ৰক দেখি মানুহবোৰ বৰ আশ্চৰ্যচকিত হৈ যায়। আরে নহয়, ইমান ডাঙৰ দুইমুখীয়া চন্দ্ৰ আমাৰ ঘৰত কৰ পৰা আহিল? সকলো ইয়াৰ পৰা পলুৱা, নহলে খাদ্যৰ লগতে ই সকলোকে খাই পেলাব। তাৰ পাছত ঘৰত উপস্থিত সকলো মানুহ তাৰ পৰা ভয়তে পলাবলৈ ধৰে। ইফালে চন্দ্ৰই কেকৰ সৈতে আনবোৰ খাদ্য খাই শেষ কৰি দিয়ে। তাৰ পাছত চন্দ্ৰই পুনৰ ৰোহিত আৰু মোহিতৰ ঘৰত গৈ মূৰ্তিলৈ পৰিৱৰ্তন হৈ যায়। তাৰ পাছদিনাখন সেই দুইমুখী চন্দ্ৰৰ কথা গোটেই গাঁওখনতে বিয়পি যায়। গাঁওবাসী ভয়ত আতংকিত হৈ যায় আৰু সকলোৱে চন্দ্ৰটোক বিচাৰিবলৈ ধৰে, কিন্তু কোনেও চন্দ্ৰক বিচাৰিব নোৱাৰিলে। আৰু আনফালে ৰাতি হোৱাৰ লগে লগেই চন্দ্ৰ পুনৰ নিজৰ আচল ৰূপত আহি যায় আৰু সি মানুহবোৰৰ ঘৰত যিয়ে খাবলৈ পাইছিল সেই সকলোবোৰ খাই শেষ কৰি পেলাইছিল। লাহে লাহে তাত শস্যৰ অভাৱ হ'বলৈ ধৰে আৰু তাত খাদ্যৰ অভাৱে দেখা দিবলৈ ধৰে। তাৰ পাছত এদিনাখন ৰোহিত আৰু মোহিতে চন্দ্ৰক নিজৰ আচল ৰূপত অহা দেখা পায়। আৰে এইটোচোন সেইটোৱে চন্দ্ৰ যোনে গোটেই গাঁওখনকে ধ্বংস কৰি ৰাখিছে। অঁ, তই ঠিকেই কৈছ, এইটো সেইটোৱে চন্দ্ৰ। আমি এইটোক অতি শীঘ্ৰেই ধৰিব লাগিব, নহ'লে আমি সকলো এনেকৈ ভোকত মৰিব লাগিব। তাৰ পাছত দুয়ো ভায়েকে মনে মনে চন্দ্ৰৰ ওপৰত জাল পেলাই দিয়ে। অহ, ধৰি ল'লো, এতিয়া তই ক'তো যাব নোৱাৰো বাচি। তাৰ পাছত দুয়ো ভায়েকে গাঁওবাসীৰ সৈতে বহুতো খৰি দি সেই চন্দ্ৰটোক জ্বলাই দিয়ে। চন্দ্ৰ জ্বলি ছাই হৈ যায়, কিন্তু সেই ছাইখিনিৰ মাজৰ পৰাই পুনৰ চন্দ্ৰ জীৱিত হৈ উঠে। এজনী যাদুকৰ্ণীৰ কলা যাদুত মই মূৰ্তি বনি গৈছিলোঁ, কিন্তু তোমালোকৰ কাৰণে মই পুনৰ মোৰ নিজৰ আগৰ অৱস্থাত ঘূৰি আহিছোঁ। তোমালোকক বহুত বহুত ধন্যবাদ। তাৰ পাছত চন্দ্ৰই নিজৰ ডিঙিৰ পৰা এডাল সোণৰ হাৰ উলিয়াই গাঁওবাসীক দি দিয়ে। মোৰ বাবে আপোনালোকৰ যিমানখিনি লোকচান হৈছে সেইখিনি এই হাড়ডালে আপোনালোকক পূৰাই দিব। এই কৈ চন্দ্ৰ পুনৰ পাতাল লোকলৈ ঘূৰি যায় আৰু পুনৰ গাঁওবাসীয়ে সুখে সন্তোষে জীৱন নিৰ্বাহ কৰিবলৈ লয়। সমাপ্ত।